আমি কি ক'ম, আমাৰ অটখিনি ঘৰৰ জীৱিকা আমি পোহপাল দি আছোঁ ই ৰিক্সাখন চলাই। যদি আমাৰ যি কালি যিখন মিটিং হৈ গ'ল, সেই মিটিংখন যিটো ডিচিশ্যন ল'লে এছ ডি অ' বাইদেউ আৰু আমি নেমানো, আৰু যিসকল আপোনাৰ নাজিৰা ভাৰপ্ৰাপ্ত বিষয়া আছিলে, চিমলগুৰি ভাৰপ্ৰাপ্ত বিষয়া আছিলে, আপোনাৰ আৰু জিলা পৰিবহণ বিষয়াও আছিলে, ট্ৰেফিক ইনচাৰ্জো আছিলে, তেখেতলোকে যিটো আমাক ডিচিশ্যন দিলে, যিটো আমাক ল'বলৈ কৈছে, আমি সেইটো আমি কোনোমতে মানতি নহওঁ। আমাক ডিচিশ্যন দিছে আমি নাজিৰা টাউনত কোনো পধ্যে আমি গাড়ী ৰিক্সা চলাব নোৱাৰোঁ, আমি চলাব নোৱাৰোঁ, চিমলগুৰিসকলেও চলাব নোৱাৰে, একেটা কৈছে সকলোকে, মানে কোনো টাউনতে আপোনালোকে গাড়ী চলাব, কোনো টাউনতে আমি গাড়ী চলাব নোৱাৰোঁ। টাউনত যদি গাড়ী নচলাওঁ আমি চলাম ক'ত? নাজিৰাৰ কথাটো কৈছোঁ, প্ৰথমতে নাজিৰাৰ ৰাস্তা বুলিবলৈ বেছি নাই, য'ত বা তিনিআলি চাৰিআলি বুলিবলৈ এটাই আছে, এটা কলনী যোৱা ৰোড, সেইফালে কাটছিট কেতিয়াবা দুই এটা ভাড়া পাওঁ, আমি নমাটিফালে যাব নোৱাৰোঁ, নমাটিফালে এটা টেম্পু ষ্টেণ্ড আছে, তেখেতলোকে আমাক ভাড়া মাৰিবলৈ নিদিয়ে, আৰু এটা আমাৰ কলেজ তিনিআলি আছে, কলেজ তিনিআলি যিটো এটা ৰোড আছে আপোনাৰ পৌৰসভাৰ ফালে যায়, কলেজৰ ৰোডত যায়, সেইটো ৰাস্তাত আমি কোনো পধ্যে গাড়ী চলাবই নোৱাৰোঁ, গোটেই ৰাস্তা অৱস্থা বেয়া, জৰাজীৰ্ণ অৱস্থা, আমাৰ গাড়ী মটৰ ভাগি ছিগি অৱস্থা বেয়া হৈ গৈছে, আৰু এটা গড়আলি আমি যাব নোৱাৰোঁ, গড়আলিফালে গ'লেও আমাক মেজিকখন ঠাই আমাক আগুচি ধৰে যে ভাড়া কিয় আনিছা বুলি। চিমলগুৰিটো তেনেকুৱাই পৰিস্থিতি হৈছে, চিমলগুৰিসকলকো নাজিৰা চিমলগুৰি টাউনত উঠাটো বাধা কৰিছে, আৰু তেখেতলোকে ভাড়া চিমলগুৰি টাউনৰখিনিয়ে যদি বালিঘাটলৈকে ভাড়াটো নানেই তেওঁলোকে মাৰিব ক'ত? আমাৰ নাজিৰা যিটো সমস্যা হৈছে চিমলগুৰি একে সমস্যা হৈছে, সেয়ে আমাক আমি আগত যিধৰণে আমি ৰিক্সা চলাই পৰিয়াল পোহপাল দি আছোঁ, সেই আগৰ দৰে আমাক চলাবলৈ আমাক সমাধানটো কৰি দিয়া যায়। মই এই সন্দৰ্ভত কওঁ, আমি দিনটো গাড়ীখন চলাই পিনাই খুব বেছিয়ে বেছি 350-300 টকা পাওঁ, ইয়াততো কিছুমানে মালিককো দিবলগীয়া হয় চলাই পিনাই, ঘৰখনো পৰিয়াল পোহপাল দিবলগীয়া হয়, যদি পেছেঞ্জাৰজন নমাওঁ, নমাই পিনাই গাড়ীখন ঘূৰাওঁতে আমাৰ অকণমান কিছু পলম হয়, কাৰণ কেলৈ গাড়ী সিফালৰ পৰা আহে সিফালৰ পৰা আহে, আমি ল'ৰাকে পটাপট আমি গাড়ীখন ঘূৰাব নোৱাৰোঁ, খন্তেক আমি সময় ৰ'বই লাগিব, গাড়ীখন চাবই লাগিব, সেই চাবলৈ যাওঁতেও আহি পিনে ট্ৰেফিক ইনচাৰ্জে গৈ ফটো মাৰি আমাৰ প্ৰতি 2000 টকা ফাইন কাটি দিয়ে ট্ৰেফিক ইনচাৰ্জজন, পথৰ দাঁতিটো আমাৰ ৰখাবলৈ নিদিয়ে, কোনো ছাইডত আমি গাড়ী ৰখাবই নোৱাৰোঁ। প্ৰতিভা আমাৰ এইটো কাৰণে মই সভাপতি হিচাপে প্ৰথমে মোৰ হেৰিটো কৈছোঁ, জনাইছোঁ আপোনালোকক, শিমলগুৰি ফালৰ পৰা মই সভাপতি হিচাপত আছোঁ। কাইলৈ আমি কৰিছোঁ এইটো কাৰণে যে আজি আমাৰ শিমলগুৰিখিনি টাউনত আমি কিয় নচলাম, আমাক চলাবলৈ নিদিয়াৰ কাৰণে কাইলৈ আমাক তেওঁলোকে মিটিং কৰিছিলে এছ ডি অ' অফিচত, আমাক তেওঁলোকে মাতিছিলে, তাতে আমাৰ চবেই আছিলে, প্ৰশাসনৰ মানুহ আছিলে, জিলা পৰিবহণ আছিলে, তাৰ উপৰি আপোনাৰ আমাৰ এছ ডি পি অ' বাইদেউ আছিলে, তেওঁলোকক চব থাকোঁতে তাৰ আমাৰ ই ৰিক্সা ঘণ্টাখিনি আছিলে আৰু মেজিক ঘণ্টা, এইখিনি গোটেইখিনি সম্পূৰ্ণ চবেই আহিছিলে। অহাৰ পিছত তেওঁলোকৰ কোৱা মতে কি আমি তেওঁলোকৰ ভাড়া হেৰি কৰোঁ বুলি তেওঁলোকে আমাক কৈছে, কিন্তু আমাৰ ধৰক আমাৰ কোনো সেই নাই, আমাৰ বেটেৰী ৰিক্সাখনে আমাৰ আমি কাৰো আমি ভাড়া মাৰি নাখাওঁ, আমি নিজৰ ভাড়া আমি নিজৰ হিচাপতে চলোঁ, আমি কাৰো ভাড়া আমি মাৰি নাখাওঁ। তেওঁলোকে কোৱা মতে আজি আমাক কৈছে যে টাউন এৰিয়া চলাব নিদিয়ে, আৰু আপোনালোকে আমাক কওকচোন এইডোখৰ আপোনাৰ চাৰ্টৰ মতে কেনেকৈ আমাৰ দদৰালি এইডোখৰ নেশ্যনেল হাইৱে ৰোড পৰিলেগৈ, এইখন কেতিয়া নেশ্যনেল হাইৱে হ'লগৈ? তেওঁলোকে আমাক কালি তাত দেখাইছে যে বোলে এইখন নেশ্যনেল হাইৱে ৰোড, নেশ্যনেল হাইৱে ধোদৰালি তাৰমানে আপোনাৰ শিমলগুৰি মজিদ তিনিআলি এৰিয়াটোৰ পৰা আপোনাৰ বালিঘাটৰ পৰা সোণপৰা গোটেইটো নেশ্যনেল হাইৱে ৰোড, আৰু বালিঘাটৰ পৰা গোটেইটো আপোনাৰ এইফালে নাজিৰা নেশ্যনেল হাইৱে ৰোড, নেশ্যনেল হাইৱে ৰোডত আমাক ই ৰিক্সা চলাবলৈ নিদিওঁ বুলি কৈছে। তেতিয়াহ'লে আমি ক'ত চলাম কওক? আৰু টাউনখনত আছে কোনটো ৰোড যেতিয়া আমি চলাম ক'ত? আমিতো তাতে চলাব লাগিব টাউনখনৰ মানুহ, আৰু যিহেতু ষ্টেচন এখন আছে, ষ্টেচনৰ পৰা আমি ভাড়াটো লৈ যদি আমি তিনিআলি আৰু এইডোখৰ লগে যদি অঞ্চলখনত যদি আমি চলি থাকোঁ, তেন্তে আমি কেনেকৈ আমি পোপৰিয়াল লৈ চলাম? আৰু আমাকতো আমি নাজিৰা যাব, এতিয়া কিছুমান মানুহ এনেকুৱা আহে, বেমাৰী কিছুমান আহে, ষ্টুডেণ্ট কিছুমান আহে, তেওঁলোকক আমি নাজিৰালৈ থ'বলগীয়া হৈ যায়, কেতিয়াবা কেতিয়াবা ঠিক তেনেকৈ নাজিৰা বা শিমলগুৰিলৈ আহিবলগীয়া হয়, সেইখিনিত আমি ৰিজাৰ্ভ হিচাপত আমি যাওঁ, বা কেতিয়াবা কিছুমান ক্ষেত্ৰত শিৱসাগৰলৈ মানুহ যাবলগীয়া হয় যি নেকি গাড়ী সব সময়ত নচলে, 6টা বজাৰ পিছত গাড়ী বন্ধ হৈ যায়, গাড়ী নচলে, তেতিয়া আমাকে বিচাৰে, ৰাতিপুৱা সিহঁতি সোনকালে আহি নাপায়, আমিয়ে যাওঁ। কিন্তু আমি যদি এইবোৰ ক্ষেত্ৰত যদি আমি যাব নোৱাৰোঁ, আমাক যদি বাধা কৰে, তাত যদি আমাক ফাইন কাটে, সেই কাৰণে আমি ক'ৰ পৰা দিম? আমাক যিটো আগত চলি আছে সেইমতে আমাক চলিব দিয়ে, আমাৰ ৰিজাৰ্ভ বন্ধ আমাক কৰিবলৈ নোৱাৰে, আমাক ৰিজাৰ্ভ বন্ধ কৰিলে আমি চলিব নোৱাৰোঁ,
আর আমার ডিস্টেন্সও আমার যেটা আছে টাউনের এরিয়ার ভিতর আমি চলাব লাগে, আমি চলামে, যদি আমি চলাব নেনে আমি গাড়ির নির্দিষ্ট কালের কারণে আমি বন্ধ করে দিম, আমার কর আমি দিবলে আমি কোপা কর দিম, আমার কর দিব কলে আমি গাড়ি যদি চলাও আমি ইয়ারপা এক কিলোমিটার ডিস্টেন্সত যদি আমি গাড়ি চলাই পেলে যদি কর দিবলে আমি কেন কর দিম। ইমলগুড়ি নগর মুঠতে আপনার ইমলগুড়ি 300-250 আছে, নাজিয়াতো সেম 120, 500 গাড়ি চলি, 500 কোনে হেৰি কৰিব। নমস্কার, কৈছো পোনপ্রথমতে মই আপনার মিডিয়ার যোগেদি জনাব বিচাৰিছো যে আমার ইয়াত মানে শিমলগুড়ি বহুত মানে অসুবিধা হয়েছে আমি বেটেরিখন চলার কারণে। এতিয়া শিমলগুড়ি ষ্টেচনৰ পৰা যদি আমি মজিদ তিনিআলিলৈকে আমি আহোঁ ভাড়ানো কেইটকা পাওঁ, দিনটোত আমাৰ 300-350, বেছিতকৈ বেছি 400 হয়, তাৰে আমি মালিককো দিব লাগে, তারপর আকৌ গাড়ি ইনস্টলমেন্ট সোপা আছেই, তারপর আকৌ নিজৰ ঘৰ পোহপাল দিব লাগে পৰিয়ালক, আকৌ স্কুলৰ ল'ৰা ছোৱালীৰ ফিজ, তারপর এই ইমানখিনি আমি নোৱাইছোঁ। তার ওপৰঞ্চে আকৌ প্ৰশাসনে সদায় সদায় মানে আমাক ইটোৰ পিছত সিটো নিয়ম, সিটোৰ পিছত সিটো নিয়ম, ইটোৰ পিছত সিটো নিয়ম, সদায় প্ৰতিদিনে প্ৰতিটা নিয়ম আমাক জাপি দিছে। সেইকাৰণে আমি চৰকাৰক এইটোৱে অনুৰোধ কৰিছোঁ যে আপোনালোকে নহয় আমাক প্ৰাণে মাৰি দিয়ক, নহয় আমাক ভালকে চলিবলৈ কাৰণে সুবিধা কৰি দিয়ক। আপোনাৰ মূল সমস্যাটো কি আছিলে? মূল সমস্যাটো হ'ল এইখিনিয়ে মই যিখিনি ক'লোঁ, আৰু আমাক যাব নিদিয়ে, আমাক টাউনত যাব নিদিয়ে। আৰু আমাৰ সমাধানটো মুঠতে নাজিৰা হওক শিমলগুৰি হওক 10 কিলোমিটাৰ ৰাস্তা এটা বান্ধি দিব লাগে, যাতে আমি সেই 10 কিলোমিটাৰত য'তেই হওক শিৱসাগৰ ডিষ্ট্ৰিক্টৰ গাড়ী, যেতিয়া নাজিৰাখনো শিৱসাগৰ ডিষ্ট্ৰিক্টৰ ভিতৰতে আছে, শিমলগুৰিখনো শিৱসাগৰ ডিষ্ট্ৰিক্টৰ ভিতৰতে আছে, যিহেতু আমি শিৱসাগৰ দ্বিতীয়ক আমি টেক্স দিওঁ, আমি টেক্স দিওঁ, সেইটো কাৰণে আমাক 10 কিলোমিটাৰ এটা বান্ধি দিয়ক ৰাস্তা, যে টাউনে হওক গাঁৱে হওক ভূঁয়ে হওক আমি 10 কিলোমিটাৰ এৰিয়া আমি নিজ স্বাধীনভাৱে যাব পাৰোঁ। এতিয়া আমাক টাউনতেই সোমাব দিয়া নাই, কিলোমিটাৰটো বাদেই দিয়ক, এতিয়া আমি ৰিজাৰ্ভো নিব নিদিয়ে, এতিয়া আমি কি কৰিম কওক। এই সেইকাৰণে আমি প্ৰতিবাদটো কৰিবলৈ আমি বাধ্য হৈছোঁ, সেইটোৱে মই কৈছোঁ আৰু আপোনাক। চলিব পাৰিব এনেকৈ কৈ আমাক কৈ কিনি গাড়ীখন বিকে, যেতিয়া আমি গাড়ীখন কিনি আনি ইয়াত চলাব লওঁ, তেতিয়া মানে আমাৰ SDPO বাইদেউ, SDO ছাৰ, তেওঁলোকে মানে নানান ধৰণৰ তেওঁলোক আহে গৈ থাকে, সদায় এজন আহে, এজন SDPO বাইদেউ আহিব, আজি এইটো নিয়ম কৰিব, কালি আকৌ বাইদেউ এজন আহিব বা ককাইদেউ এজন আহিব, তেওঁ আকৌ সদায় কিমান আমি ডিচিশ্যন শুনি থাকিম। আমাৰ গাড়ীত কোনো পাৰ্মিট নিদিয়ে, আমাক আমি আপোনাক RC টেক্স দিওঁ, ইঞ্চুৰেঞ্চৰ টেক্স দিওঁ, খালি ফিটনেছ লাগে, খালি ধোঁৱা নোলায় কাৰণে আমাৰ পলিউচন নাই, আৰু আমাৰ গাড়ীবোৰ মানে বেটেৰীখন মানে এনেকুৱাই ভাল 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 চাওক আগত যে ৰাখি দিব লাগে আমি গাঁৱৰ পৰা যেতিয়া বেমাৰী ৰোগীজন মেডিকেল লৈ যাওঁ, কাৰণ টেম্পুখন জিঅ'খনটো গাঁৱলৈ সোমাই নাযায়, তেওঁলোকেতো মেইন টাউনতে চলে, এতিয়া জিঅ'টো গাঁৱৰ পৰা আনিবই লাগিব। স্কডেমি এন অনলাইন লার্নিং অ্যাপ, এটা পড়া হব সহজ। নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত, এতিয়া পঢ়া হব সহজ।